আজির কাহিনীর শিরোনাম হৈছে ফুলসজ্জার নিশা। ফুলসজ্জার নিশায় প্ৰেৰণাৰ স্বামী ঘৰৰ পৰা নোহোৱা হ'ল। আলহীক বাটলৈ আগবঢ়াবলৈ গৈ তেওঁ নোহোৱা হ'ল। আন ছোৱালীৰ দৰে বুকুত হাজাৰ সপোন আৰু আশা বান্ধি লৈ প্ৰেৰণাই অনুজৰ সৈতে বিয়াত বহিছিল। অনুজ সম্ভ্ৰান্ত ঘৰৰ ল'ৰা আছিল, বেংকত চাকৰি কৰে। প্ৰেৰণাৰ ঘৰখনেও অনুজৰ ঘৰৰ পৰা বিয়াৰ প্ৰস্তাৱ পাই সোনকালে বিয়াৰ যোজা কৰিলে। সঠিক তাৰিখত বিয়াও হ'ল, কিন্তু হঠাৎ এয়া কি হ'ল? ফুলসজ্জাৰ নিশায়ে অনুজ নোহোৱা হ'ল। এক অজান ভয়ে প্ৰেৰণাৰ মনটো কোবাই গ'ল। কেনেবাকৈ অনুজে তাইৰ কথা গম পোৱা নাইতো? যদি গম পাইছে তেন্তে কি হ'ব? তাই তাইৰ স্বামী আৰু তেওঁৰ পৰিয়ালৰ মানুহৰ আগত কেনেকৈ মুখ উলিয়াব? ভাবি ভাবি প্ৰেৰণাৰ অন্তঃকণ্ঠ শুকাবলৈ ধৰিলে। অনুজৰ আগতে চাৰিবাৰকৈ বিয়াৰ প্ৰস্তাৱ আহিছিল, কিন্তু তাইৰ সেই কথা গম পোৱাৰ পিছত সকলোৱে বিয়াৰ প্ৰস্তাৱ নস্যাত কৰিছিল। হওঁ হওঁকৈ প্ৰেৰণাৰ বিয়া নহ'ল। এতিয়া অনুজে তাইৰ কথা জানি তাইক যদি ঘৰৰ পৰা উলিয়াই দিয়ে তেন্তে কি হ'ব? পুনৰ ঘূৰি যাব পাৰিব জানো তাই দেউতাকৰ ঘৰখনলৈ, য'ত ককায়েক বৌয়েকে আৰু কেতিয়াবা মাক দেউতাকেও তাইক আৱৰ্জনা বুলি ভাবে। প্ৰেৰণাৰ সেই ৰাতি টোপনি নাহিল। ইফালে অনুজৰ ঘৰৰ মানুহে গোটেই ৰাতি তাক বিচাৰি ৰাতিপুৱা এজন বন্ধুৰ ঘৰত তাক পালে। ঘৰৰ মানুহে যি হ'ল হ'ল বুলি কৈ তাক বুজাই বঢ়াই ঘৰলৈ আনিলে। অনুজক বিচাৰি পোৱা বুলি জানি প্ৰেৰণাৰ মনটোৱে অলপ শান্তি পালে, যদিও মনৰ পৰা শংকা দূৰ হোৱা নাছিল। প্ৰেৰণাই মনতে ভাবিলে যি হ'লেও স্বামী হিচাপে অনুজক সঁচা কথাটো কৈ দিয়াই ভাল হ'ব। অনুজ যেতিয়া তাৰ কোঠালৈ সোমাই গ'ল, প্ৰেৰণা বিচনাখনতে বহি আছিল। তাই ভয়ে ভয়ে অনুজক সুধিলে, ৰাতি আপুনি ক'ৰবালৈ গৈছিল নেকি? তাইৰ চকুলৈ নোচোৱাকৈ অনুজে ক'লে, গৈছিলোঁ এফালে। ঘৰৰ সকলোৱে আপোনাৰ বাবে চিন্তা কৰি আছিল। অনুজে একো মাত নিদিয়াকৈ কোঠাৰ পৰা ওলাই গ'ল। দিনটো তেনেকৈয়ে পাৰ হৈ গ'ল। খাই বৈ হোৱাৰ পিছত অনুজ শোৱনি কোঠালৈ আহিল। প্ৰেৰণাই বিচনাতে বহি তাৰ বাবে অপেক্ষা কৰি আছিল। অনুজে ক'বলৈ ধৰিলে, মই তোমাৰ সৈতে অন্যায় কৰিলোঁ। কেনেধৰণৰ অন্যায়? প্ৰেৰণাই সুধিলে। অনুজে ক'লে, মই তোমাক শাৰীৰিক সুখ দিব পাৰিলেও কোনোদিন মাতৃ হোৱাৰ আনন্দকণ প্ৰদান কৰিব নোৱাৰিম, কাৰণ মই সন্তান জন্ম দিবলৈ অক্ষম। চিৰদিনৰ বাবে মই তোমাক মাতৃত্বৰ গৌৰৱৰ পৰা বঞ্চিত কৰিলোঁ। তেনেকৈনো কিয় কৈছে? মোৰোতো আপোনাক বিয়াৰ আগতে কম কম বুলি ভবা কথা এটা কোৱা নহ'ল। দৰাচলতে ঘৰৰ মানুহে বাধা দিয়াৰ বাবে আপোনাক কোৱা নহ'ল। আপোনাৰ দৰে ময়ো সন্তান জন্ম দিবলৈ অক্ষম। ময়ো আপোনাক কোনোদিনে পিতৃ হোৱাৰ সুখ দিব নোৱাৰিম, প্ৰেৰণাই ক'লে। অনুজৰ দুচকু ভৰি আহিল। সি মনে মনে ভগৱানক ধন্যবাদ জনালে। যিখন বিয়া পাতিলে সি তাৰ জীৱনলৈ বিপদ নামি আহিব বুলি ভাবিছিল, সেইখন বিয়াই তাক জীৱনৰ অন্য এক ঠিকনা দিলে। ওৰে জীৱন তাৰ সুখ দুখৰ সমভাগী হ'ব পৰাকৈ এগৰাকী জীৱন সংগী দিলে। সি প্ৰেৰণাক মৰমেৰে সাৱটি ধৰিলে। আমি পিতৃ মাতৃ হ'ব নোৱাৰোঁ, তাত কোনো কথা নাই, কিন্তু পিতৃ মাতৃৰ মৰমৰ পৰা বঞ্চিত হোৱা কাৰোবাকতো আমি পিতৃ মাতৃৰ মৰম দিব পাৰিম? পৰিচয় দিব নোৱাৰি বাটত পেলাই থৈ যোৱা কোনো শিশুক আমি তুলি ল'ম, তেনে এটি শিশুক আমি পৰিচয় দিম। মই আজিয়ে তাৰ বাবে যোগাযোগ কৰিম, অনুজে ক'লে। প্ৰিয় দৰ্শকসকল, আজিৰ গল্পৰ কাহিনীটো আপোনালোকৰ কেনেকুৱা লাগিল মতামত আগবঢ়াব। এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, এই ভিডিঅ'টো যেতিয়া আপোনালোকে আমাৰ ইউটিউব চেনেলটোত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ ঘণ্টাটো টিপি অল কৰি ল'ব। আৰু যদিহে ভিডিঅ'টো ফেচবুকত চাই আছে আৰু এতিয়ালৈকে আমাৰ পেজটো ফ'ল' কৰা নাই, তেনেহ'লে পেজটো ফ'ল' কৰি ল'ব। আৰু ভিডিঅ'টোত এতিয়ালৈকে যদিহে লাইক কৰা নাই, এটা লাইক কৰি দিব। আৰু পাৰিলে বন্ধুসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।